গুৱাহাটী মহানগৰীত পুনৰ ভূমিস্খলনৰ ঘটনা শৰণীয়া পাহাৰত সংঘটিত হৈছে এই ঘটনা ভূমিস্খলনৰ বাবে গান্ধী মণ্ডপলৈও আহিছে ভাবুকি শংকাত ভুগিছে এতিয়া অঞ্চলটোৰ ৰাইজ এয়া আপোনালোকে দেখিবলৈ পাইছে শৰণীয়া পাহাৰত এইদৰে ভূমিস্খলন হৈছে ফলত পাহাৰ খহি আহিছে এইদৰে তললৈ আৰু পাহাৰ খহি অহাৰ লগে লগে এতিয়া ঐতিহ্যমণ্ডিত গান্ধী মণ্ডপলৈও ভাবুকি আহিছে যাৰ ফলত চিন্তিত হৈ পৰিছে ৰাইজ আমি ইয়াত দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ এই ভূমিস্খলনস্থলীৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে শৰণীয়া পাহাৰত এইদৰে আজি পুৱাৰে পৰা যি বৰষুণ অব্যাহত আছে সেই বৰষুণৰ ফলতেই পাহাৰ খহি অহাৰ ঘটনা সংঘটিত হৈছে আৰু এই পাহাৰ খহি অহা যিটো ঘটনা ভূমিস্খলনৰ ঘটনাটোক লৈ এতিয়া ৰাইজ শংকিত হৈ পৰা পৰিলক্ষিত হৈছে আমি পোনে পোনে আপোনালোকক লৈ যাব বিচাৰিছোঁ এই মুহূৰ্তত সেই ঘটনাস্থলীলৈ য'ৰ পৰা সংযুক্ত হৈ আছে আমাৰ সাংবাদিক শচীন শ্যামন্ত বৰা শচীন মই সামগ্ৰিক পৰিৱেশটো আপোনাৰ পৰা জানিব বিচাৰিম এই যি ভূমিস্খলনৰ কোনোবা লোকৰ কিবা সম্পত্তিৰ ক্ষয় ক্ষতি হৈছে নেকি কোনোবা লোক আঘাতপ্ৰাপ্ত হৈছে নেকি আৰু এই ভূমিস্খলনে কেনেকৈ গান্ধী মণ্ডপলৈ ভাবুকি কঢ়িয়াইছে মই সেই বিষয়টোও আপোনাৰ পৰা জানিব বিচাৰিম হয় নিশ্চয়কৈ ৰাজীৱ আপুনি ইতিমধ্যে উল্লেখ কৰিছে গান্ধী মণ্ডপলৈ ভাবুকি আহিছে ঐতিহাসিক এই গান্ধী মণ্ডপটোত বৰ্তমান সময়ত যিটো শৰণীয়া পাহাৰত অৱস্থিত এই গান্ধী মণ্ডপটোলৈ বৰ্তমান সময়ত ভাবুকি আহিছে আৰু দেখিবলৈ পোৱা গৈছে যে বহুদিনৰ পৰাই গান্ধী মণ্ডপৰ যিটো শৰণীয়া পাহাৰ সেই শৰণীয়া পাহাৰ ভূমিস্খলন হৈছে আমি দেখোন যত্ন কৰিছোঁ সেই দৃশ্যাংশ প্ৰতিদি আমাৰ দৰ্শকসকলক এইটো হৈছে সেই শৰণীয়া পাহাৰটো আৰু ইয়াতে আছে ঐতিহাসিক যি গান্ধী মণ্ডপ আৰু গান্ধী মণ্ডপলৈ বৰ্তমানখন ভাবুকি আহিছে আৰু বৰ্তমান সময়ত এনেদৰে বৰ্তমান সময়ত চপৰে চপৰে ঘঁহিছে এই শৰণীয়া পাহাৰটো কেৱল এই ঠাইতে নহয় বহু ঠাইত বৰ্তমান সময়ত এনেদৰে যিটো শৰণীয়া পাহাৰ খহি পৰিছে আৰু কাৰণে বৰ্তমানখন ভাবুকি অহা পৰিলক্ষিত হৈছে আমি দেখিবলৈ যত্ন কৰিছো কিছু যদি আমি জুম কৰি দেখো তেন্তে আপোনালোকে নিশ্চয় দেখিব এনেদৰে বৰ্তমান সম্পৰৰ ফালৰ পৰা যিটো শৰ্ণীয় পাহাৰ সেই শৰ্ণীয় পাহাৰটো লাহে লাহে খহিবলৈ আৰম্ভ কৰিছে তাৰ সমান্তলকৈ আহ বহুকেইটা শিলো এনেদৰে খহি পৰিছে অৰ্থাৎ এই যিটো শৰ্ণীয় পাহাৰ সেই শৰ্ণীয় পাহাৰটোলৈ ভাবুকি অহাৰ সমান্তৰালকৈ ঐতিহাসিক যিটো গান্ধী মণ্ডপ আছে সেই গান্ধী মণ্ডপলৈ আহিছে ভাবুকি আৰু আপোনালোক সকলোৱে জানে গান্ধীজীৰ স্মৃতিত এটা সংগ্ৰহালয় আছে সেই সংগ্ৰহালয়টোলৈ বৰ্তমানখন ভাবুকি আহিছে আমি যদি কিছু দূৰ আগুৱাই যাওঁ কিছুদূৰ আগুৱাই গ'লো বৰ্তমান সময়ত এনেদৰে বৰ্তমান সময়ত বিভিন্ন প্ৰান্তত এই যিটো শৰণীয়া পাহাৰ সেই শৰণীয়া পাহাৰটোত বৰ্তমান সময়ত এনেদৰে খহৈ পৰিছে আৰু যাৰ ফৰণতিৰ ফলস্বৰূপে বৰ্তমান সময়ত এক ভাবুকি আহিছে বুলি ক'লেও ভুল কোৱা নহ'ব তাৰ সমান্তৰালকৈ কিন্তু বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব দিব লাগিছিল কাৰণ এই ঐতিহাসিক যিটো গান্ধী মণ্ডপ তাৰ সমান্তৰালকৈ যিটো শৰণীয় পাহাৰ সেই শৰণীয়া পাহাৰটো চাৰিও দিশ যদি এনেদৰে এটা প্ৰটেকশ্যন দিলেহেঁতেন বা সুৰক্ষাৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ ললেহেঁতেন আজি হয়তো এনেকুৱা এটা পৰিৱেশ দেখিবলৈ পোৱা নগ'লহেঁতেন আপোনালোকে নিশ্চয় দেখিছে আজিৰ পৰা হয়তো এদিন বা দুদিন পূৰ্বে এনেদৰে এই মাটিখিনি খহি পৰিছে যাৰ কাৰণে বৰ্তমান সময়ত ঐতিহাসিক যিটো গান্ধী মণ্ডপ সেই গান্ধী মণ্ডপলৈ আহিছে ভাবুকি আৰু আপুনি দেখিছে যিটো মূল পথ এই পথেদিয়ে গান্ধী মণ্ডপলৈ বুলি যায় আৰু গান্ধী মণ্ডপলৈ যোৱাৰ পথতে আপুনি নিশ্চয় অনুমান কৰিব পাৰিছে এনেদৰে মাটিৰ দম জমা হৈ পৰিছে যাৰ কাৰণে বৰ্তমান সময়ত যাতায়ততো ব্যাহত হোৱা পৰিলক্ষিত হৈছে আৰু মই উল্লেখ কৰিছো কিছুদূৰ আগুৱাই গ'লেও এনেদৰে বৰ্তমান সময়ত এই মাটিসমূহ খহি পৰাৰ ফলস্বৰূপে আহ ৰাজপথত এনেকা যিটো যাতায়ত ব্যাঘাত জন্মিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যদি ইয়াতকৈ অধিকভাৱে খহনীয়া হয় বা ভূমিস্খলন হয় তাৰ পৰিণীতিৰ ফলস্বৰূপে ইয়াৰ যিটো যাতায়ত যাতায়ত ব্যাঘাত তাৰ সমান্তলকৈ কিন্তু গান্ধী মণ্ডপ ভাবুকি আহিব মই ইতিমধ্যে উল্লেখ কৰিছো ঊনৈছশ ছয়চল্লিশ চনতে এই গান্ধী মণ্ডপটো স্মৃতিত গান্ধীজীৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিল তাৰ সমান্তলকৈ যদি চাই এই গান্ধী মণ্ডপটো আপোনালোকে দেখিছে এনেদৰে এই গাড়ী গোড়াসমূহ আহি থকা পৰিলক্ষিত হৈছে যাতায়াতো ব্যাঘাত জন্মিছে যদি ইয়াৰ স্থানীয় লোকসকল আছে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে আপোনালোকে অনুমান কৰিছে আৰু কিছু যদি দেখে তেন্তে ইয়াত ওপৰত অৰ্থাৎ এই শৰ্ণে পাহাৰটোত বহুকেইটা ঘৰো আছে যদি সম্ভৱ আমি দীপ শইকীয়া দেখুৱাব এনেদৰে শৰ্ণে পাহাৰটোত বহুকেইটা যি লোকসকলে বসবাস কৰি আছে তাৰ সমান্ত এই পথটো আপোনালোকে অনুমান কৰিব পাৰিছে এইটো হৈছে সেই পথ অৰ্থাৎ এই পথটো যদি অহা যোৱা কৰে আমি দেখোন যত্ন কৰিছো কেইটামান বস্তা পাৰি থোৱা হৈছে যাতে সুৰক্ষাৰ কাৰণে কিন্তু আটাইতকৈ কথাটো হ'ল যে বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব দিব লাগিছিল কাৰণ এই পাহাৰটো এই পাহাৰটোৰ সুৰক্ষাৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই তাৰ বিপৰীতে দেখিছে কেইটামান বাঁহৰ গোচ আৰু কেইটামান বস্তা থৈ দিয়া হৈছে কিন্তু এই বস্তা কেইটা জানো যথেষ্ট কাৰণ এনেদৰে যদি খহি গৈ থাকে তেন্তে এই শৰ্ণে পাহাৰটো তাৰ সমান্তৰকৈ যদি চাই এই গান্ধী মণ্ডললৈ ভাবুকি অহা কিন্তু নিশ্চিত আৰু আটাইকে ডাঙৰ কথাটো মই ইতিমধ্যে উল্লেখ কৰিছোঁৱে বৰ্তমান সময়ত যাতায়াততো বহুখিনি ব্যাঘাত জন্মিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে অসমৰ গুৱাহাটীৰ যি শৰ্ণে পাহাৰ এই পাহাৰলৈ গান্ধী আহিছিল ঊনৈছশ ছয়চল্লিশ চনত আৰু পদপন কৰিছিল ঊনৈছশ সত্তৰ চনত তেতিয়া যি তদান প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী বিশ্বাম মেন্ধিয়ে আহ এই গান্ধী মণ্ডপটো আহ উদ্বোধন কৰিছিল অৰ্থাৎ ঊনৈশশ সত্তৰ চনৰ দুই অক্টোবৰ তাৰিখে অৰ্থাৎ বৰ্তমান সময়ত এই গান্ধী মণ্ডপটোলৈ বৰ্তমান সময়ত ভাবুকি আহিছে তাৰ সমান্তৰকৈ যিটো শৰণীয়া পাহাৰ সেই শৰণীয়া পাহাৰটোলৈ ভাবুকি আহিছে আৰু কেৱল এই ঠাইতে নহয় বহুকেইটা বৰ্তমান সময়ত এনেদৰে যিটো ভূমিস্খলন হৈছে সেই ভূমিস্খলনে বৰ্তমান সময়ত ভাবুকি আনিছে আৰু আটাইতকৈ বৰ্তমান চিন্তাত পৰিছে ইয়াত বাস কৰা স্থানীয় লোকসকল মই ইতিমধ্যে দেখুৱাইছিলোঁ কিছু দূৰ সময় পূৰ্বে আপোনালোকে নিশ্চয় অনুমান কৰিব যে ইয়াত বহুকেইটা ঘৰ আছে অৰ্থাৎ বাসস্থান লোকসকলে বাস কৰে কিন্তু বৰ্তমান সময়ত সেইসকল লোকলৈও ভাবুকি আহিছে তাৰ সমান্তৰালকৈ যদি এনেদৰে এই পাহাৰটো ভূমিস্খলন হৈ থাকে তাৰ পৰিণতিৰ ফলছে কিন্তু এনেদৰে যাতায়াত ব্যাঘাত জন্মিব আৰু এই যিটো শৰণীয়া পাহাৰ সেই শৰণীয়া পাহাৰটো ভাবুকি আহিব আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ইতিহাস প্ৰসিদ্ধ যিটো গান্ধী মণ্ডপ আছে বিশেষকৈ স্মৃতিত যিটো সংগ্ৰাহালয় আছে সেই সংগ্ৰাহালয়ো ভাবুকি আহিব আৰু বিশেষকৈ নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো শচীন সেমন্তবৰ আমাক পোনপটীয়াকৈ পৰিৱেশ দেখুওৱাৰ বাবে